Namaskar. JRG blog lor sokolke swagatam janaisu. Aji ami alochona koribole loisu CRP-EP exam preparation somporke. Orthat community resource person enterprise promotion. এই পদটো SRLM ৰ লগত জড়িত আপোনালোক সকলোৱে জানে আৰু SRLM ৰ জৰিয়তে এতিয়া CRP-EP ৰ ইন্টাৰভিউ হৈ আছে বিশেষকৈ বহুতত কি হৈছে CRP-EP ৰ বাবে আবেদন পত্ৰ গ্ৰহণ কৰা হৈছে কিছুমানৰ ইন্টাৰভিউ হৈ গৈছে কিন্তু এতিয়াও বহুতে কমেন্ট কৰি জনায় আছে যে এই সম্পৰ্কত তেখেতসকলক কিছু কথা জনাব লাগে গতিকে বিশেষভাৱে কেইটামান কথা তেখেতসকলৰ বাবে আজি লৈ আহিছো প্ৰথম কথা হ'ল এণ্টাৰপ্ৰাইজ মানে কি আমি প্ৰথমতে হেতু জানি নিলোঁ যিহেতু এণ্টাৰপ্ৰাইজ হ'ল উদ্যোগ প্ৰতিষ্ঠা উদ্যোগ আপোনালোকে মন কৰিব যে এই চিআৰপিপি পদটোক আমি উদ্যোগসখীৰ পদ বুলি ক'ব পাৰোঁ অৰ্থাৎ এখেতসকলে কি কৰিব যে উদ্যোগ প্ৰতিষ্ঠাৰ বাবে মানুহৰ মনত উদ্যমিতা বিকাশ কৰাৰ ক্ষেত্ৰত এখেতসকলে কাম কৰিব গতিকে প্ৰথম কথা হ'ল উদ্যোগ গঢ়ি তোলাটোৱে হ'ল এণ্টাৰপ্ৰাইজ প্ৰমোশ্যন এতিয়া এই উদ্যোগটো গঢ়াৰ মূল কথা হ'ল যে আমি কি কৰিম উৎপাদন কৰিব লাগিব প্ৰথম কথা উদ্যোগৰ লগত জড়িত প্ৰডাকশ্যন প্ৰডাকশ্যন মানে হ'ল উৎপাদন এতিয়া আমি উৎপাদন মানে কি প্ৰথম আমি সেই কথাটো জানি লওঁ এই কথাখিনি বেছিক কথা আপোনালোকে কামটো কৰিবলৈ যোৱাৰ আগত এই কথাখিনি জানি থ'লে নিশ্চয় ভাল হ'ব তাৰ লগত আপোনালোকৰ আৰু এটা সুবিধা হ'ব যে যেতিয়া আপোনালোকৰ ভাইভা হ'ব ৰিটুন টেষ্টটো সুধিব পাৰে এণ্টাৰপ্ৰাইজ কি আৰু যেতিয়া ভাইভা হ'ব তেতিয়াও আপোনালোকক সুধিব পাৰে অৰ্থাৎ উদ্যোগৰ লগত জড়িত কি উৎপাদন কথাটো মন কৰিব এতিয়া উৎপাদন মানে কি আমি প্ৰথম সেইটো জানি লওঁ এতিয়া প্ৰথম কথা চাওক যেতিয়া আমি দ্ৰব্য এটাত উপযোগিতাৰ সৃষ্টি কৰোঁ তেতিয়া সেইটো কি বুলি কোৱা হয় উৎপাদন কৰা বুলি কোৱা হয় উপযোগিতা কি সেই কথাটো আকৌ প্ৰথমতে জানি লওক যে দ্ৰব্য এটাৰ অভাৱ পূৰণ কৰিব পৰা যি ক্ষমতা অৰ্থাৎ দ্ৰব্য এটাই আমাৰ যিটো অভাৱ সেই অভাৱটো যদি পূৰণ কৰে তেতিয়া সেই দ্ৰব্যটোৰ সেই অভাৱ পূৰণ কৰাৰ ক্ষমতাক আমি কি বুলি কওঁ উপযোগিতা বুলি কওঁ এতিয়া সেই উপযোগিতাৰ লগত আমি এবিলিটি অৰ্থাৎ যদি সামৰ্থ্য যোগ কৰোঁ তেতিয়া সেইটো আমাৰ চাহিদা হয় অৰ্থাৎ দ্ৰব্য এটা আমি কি কৰিব পাৰোঁ বিচাৰোঁ কিন্তু সকলো দ্ৰব্যই আমি বিচাৰিলে দ্ৰব্যটো যিহেতু আমি উপভোগ কৰিব নোৱাৰোঁ কাৰণ দ্ৰব্যটো উপভোগ কৰিবলৈ আমাৰ হাতত কি থাকিব লাগিব সক্ষমতা থাকিব লাগিব অৰ্থাৎ পইচা থাকিব লাগিব গতিকে যেতিয়া ইচ্ছা আৰু সক্ষমতা দুয়োটা যোগ হয় তেতিয়া সেইটোক চাহিদা বুলি কোৱা হয় গতিকে চাহিদা কি আপোনালোকে বুজি পাইছে নিশ্চয় উপযোগিতা হ'ল সেইটো যে দ্ৰব্য এটাত কি হৈছে অভাৱ পূৰণ কৰিব পৰা যি ক্ষমতা সেই ক্ষমতা যি সৃষ্টি কৰে তেওঁকে কি বুলি কোৱা হয় উৎপাদক বুলি কোৱা হয় এতিয়া চাওক আমি কেইবাটা কথাও একেলগে শিকিলোঁ প্ৰথম কথা হ'ল প্ৰডিউচাৰ কোন অৰ্থাৎ উৎপাদক কোন উৎপাদক হ'ল সেইজন যিজনে কি কৰে দ্ৰব্য এটাত উপযোগিতাৰ সৃষ্টি কৰে প্ৰথম কথা তাৰপিছত আহিলে উপযোগিতানো কি উপযোগিতা হ'ল সেইটো যে দ্ৰব্য এটাৰ যি অভাৱ পূৰণ কৰিব পৰাৰ ক্ষমতা ঠিক আছে নেক্সট কুৱেশ্যনটো চাওক যে চাহিদা কি যদি দ্ৰব্য এটা আমি বিচাৰোঁ সেই আমাৰ যিকোনো দ্ৰব্যৰ প্ৰতি আমাৰ কি হৈছে অভাৱ আমি অনুভৱ কৰিব পাৰোঁ কিন্তু সকলো যিহেতু মানুহৰ কি হৈছে অভাৱ অসীম হয় সকলো অভাৱেই আমাৰ কি হৈছে চাহিদা নহয় যিটো অভাৱ পূৰণ কৰিব পৰাৰ বাবে আমাৰ সক্ষমতা থাকিব সেইটোকে আমি কি বুলি ক'ম চাহিদা বুলি ক'ম গতিকে এনেকুৱা নহয় যে আজি ধৰি লওক আজি যিটো আপুনি পজিশ্যনত আছে সেই পজিশ্যনত যদি আপুনি ভাবে যে মই এখন এৰোপ্লেন কিনো মোক এখন এৰোপ্লেন লাগে নিশ্চয় সেইটো আমাৰ চাহিদা নহয় যিহেতু এৰোপ্লেন এখন কিনিব পৰাকৈ আমি সক্ষম নহয় গতিকে দ্ৰব্য এটা ক্ৰয় কৰিব পৰাৰ ইচ্ছাৰ লগত আমাৰ কি থাকিব লাগিব সামৰ্থ্যতা থাকিব লাগিব সেইটোৱে হ'ল কি দ্ৰব্যটোৰ চাহিদা তাৰ লগত আহিলে যোগান এতিয়া আপোনালোকে এইটো জানিলে যে যোগাননো কি যিটো যোগান হ'ল সেই বস্তু সেইটো প্ৰক্ৰিয়া যে যেতিয়া কি হৈছে যিকোনো এটা দৰত আমি দ্ৰব্য সামগ্ৰী বজাৰলৈ যিমান পৰিমাণৰ উলিয়াই দিওঁ সেইটো কি বুলি কয় যোগান বুলি কয় এতিয়া এই যোগান আৰু ষ্টক মানে যোগান আৰু মজুত সেই দুটাৰ মাজতো পাৰ্থক্যটো আপোনালোকে জানি লওক ধৰি লওক আপোনালোকৰ ঘৰত থকা যিটো ভঁৰাল ধানৰ ভঁৰাল সেই ধানৰ ভঁৰালত যিখিনি ধান আপোনালোকৰ সংৰক্ষিত হৈ আছে সেই সংৰক্ষিত ধানখিনি কি বুলি ক'ব আপোনালোকে মজুত মানে ষ্টক এতিয়া তাৰে ধৰি লওক আপোনালোকে 10 কুইণ্টেল ধান নিৰ্দিষ্ট এটা দিনত নিৰ্দিষ্ট দৰত বজাৰলৈ উলিয়াই দিছে তেতিয়া সেইখিনিক কি বুলি ক'ব যোগান বুলি ক'ব গতিকে এইখিনি হ'ল উৎপাদনৰ লগত জড়িত সৰু সৰু কনচেপ্ট এই কনচেপ্টকেইটা আপোনালোকে শিকি থ'ব বাস্তৱত আপোনালোকক প্ৰয়োজন হ'ব যিহেতু উদ্যোগ বুলি ক'লে আমি এটা কথা মন কৰিম যে উদ্যোগ এটা প্ৰতিষ্ঠাৰ বাবে অৰ্থাৎ এণ্টাৰপ্ৰাইজ যদি হ'বলৈ হয় তাৰ লগত কোন লাগিব এণ্টাৰপ্ৰেনিয়ৰ লাগিব এণ্টাৰপ্ৰেনিয়ৰ মিনছ যে উদ্যমিতা মানে এজন উদ্যোগী লাগিব উদ্যোগীজনৰ কি থাকিব লাগিব উদ্যমিতা থাকিব লাগিব গতিকে এই উদ্যমিতা বিকাশ কৰিবৰ বাবে কি হৈছে CRP-EP পোষ্টটো SRLMৰ আণ্ডাৰত দিয়া হৈছে গতিকে
অসমৰ বহুত মহিলা কি হৈছে এই পোষ্টটোৰ বাবে আবেদন কৰিছে আৰু কি কি কাম কৰিব লাগিব সেই সম্পৰ্কে মই বিভিন্ন ভিডিঅ' ইতিমধ্যে আপলোড কৰিছোঁ আপোনালোকে চাইছে বহুতে আৰু যিসকলে চোৱা নাই তেখেতসকলে মোৰ চেনেলৰ প্লে'লিষ্টত গৈ এছ এছ জি প্লে'লিষ্টত আপোনালোকে সেই ভিডিঅ'খিনি চাব পাৰে ইয়াৰ লগতে আনুষাংগিকভাৱে আপোনালোকক আৰু এটা কথা কৈ থওঁ যে চি আৰ পি ই পি পোষ্টেই হওক বা অন্যান্য এছ আৰ এল এমৰ লগত জড়িত যিকোনো পোষ্টৰ বাবে আপোনালোকে যেতিয়া ইণ্টাৰভিউ দিবলৈ যাব আপোনালোকে এইচ এছ জিৰ বেচিক কথাখিনি কিন্তু নজনাকৈ নাযাব যিহেতু এইচ এছ জি কেনেকৈ প্ৰতিষ্ঠা হৈছে এইচ এছ জি এছ আৰ এল এমৰ আণ্ডাৰত কেতিয়া আহিছে ভাৰতবৰ্ষত কোনে এই বিষয়টো প্ৰথম আনিছিলে তাৰপিছতে আহিলে এইচ এছ জিৰ কিমান সদস্য থাকে এইচ এছ জিত কিমান কিতাপ মানে বহি থাকে এই কথাখিনি বুক কিপিং কেনেকৈ কৰে ভি অ' কি চি এল এফ কি এই কথাখিনি আপোনালোকে সম্পূৰ্ণভাৱে জানি যাব আৰু সেইখিনি জানিবৰ বাবেও আপোনালোকে মোৰ প্লে'লিষ্টৰ এইচ এছ জি চাব পাৰে ঠিক আছে এতিয়া আমি কেইটামান আজি কুৱেশ্যন আনিছোঁ সেই কুৱেশ্যনকেইটাৰ লগত আনুষাংগিকভাৱে জড়িত যিখিনি কথা সেইখিনিও আমি আলোচনা কৰিম আৰু কুৱেশ্যনকেইটাৰ উত্তৰ দিম এতিয়া প্ৰথম চাওক যে চি আৰ পি ই পি ফুল ফৰ্ম কি যেতিয়া চি আৰ পি ই পি আমি বহুতে দিবলৈ গৈ আছোঁ বা এপ্লাইও কৰিছোঁ কিন্তু আমি নাজানো যে চি আৰ পি ই পি ফুল ফৰ্ম কি সেইটো হ'ল কমিউনিটি ৰিচোৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোশ্যন অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন মানে সমল ব্যক্তি মন কৰিব সমল ব্যক্তি হয় আপোনাৰ কমিউনিটিটোৰ এজন সমল ব্যক্তি তেওঁ কি কৰিব উদ্যোগ বিকাশৰ বাবে তেওঁ কাম কৰিব নেক্সট আহিলে এছ ভি ই পি আমি যিটোক স্বেপ বুলি কৈছোঁ স্বেপ মানে কি ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰেনিয়ৰশ্বিপ প্ৰগ্ৰেম এই ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰেনিয়ৰশ্বিপ প্ৰগ্ৰেমৰ আণ্ডাৰতে কি কৰা হ'ব চি আৰ পি ই পিবিলাকক নিযুক্তি দিয়া হ'ব এতিয়া এইখনো এখন চৰকাৰৰ কি হৈছে বৃহৎ আঁচনি যিখন আঁচনিৰ মূল উদ্দেশ্য হৈছে উদ্যোগিক ক্ষেত্ৰত মহিলাসকলক সবল কৰি গঢ়ি তোলা গতিকে এই উদ্যোগীকৰণৰ ক্ষেত্ৰত মহিলাসকলক আগবঢ়াই নিবৰ বাবে যিখন স্বেপ আঁচনি সেই আঁচনিখনৰ কাম কৰি আণ্ডাৰতে কাম কৰিব লাগিব চি আৰ পি ই পিসকলে ঠিক আছে নেক্সট চাওক এম এছ এম ই এম এছ এম ই ফুল ফৰ্ম কি মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজ অৰ্থাৎ ক্ষুদ্ৰ আৰু সৰু আৰু মিডিয়াম মানে মধ্যমীয়া উদ্যোগ এইটো হ'ল এটা উদ্যোগ এণ্টাৰপ্ৰাইজ নেক্সট আহিলে মুদ্ৰা এতিয়া আপোনালোকে মন কৰিছে নিশ্চয় যে ক্ষুদ্ৰ উদ্যোগীসকলক উৎসাহিত কৰিবৰ বাবে চৰকাৰে কি হৈছে এই মুদ্ৰা যিখন আঁচনি এই আঁচনিখন গ্ৰহণ কৰিছিলে এই আঁচনিখন গ্ৰহণ কৰা হৈছিলে 2016 মনত ৰাখিব 2016 মুদ্ৰা আঁচনিখন গ্ৰহণ কৰা হৈছিলে এই আঁচনিখনৰ ফুল ফৰ্ম হ'ল কি মাইক্ৰ' ইউনিট ডেভেলপমেণ্ট এণ্ড ৰিফাইন এজেঞ্চি লিমিটেড গতিকে এইটো ফুল ফৰ্মটো আপোনালোকে মনত ৰাখিব যিহেতু এই মাইক্ৰ' মানে যিটো মাইক্ৰ' ইউনিট ডেভেলপমেণ্ট যিটো লিমিটেডৰ কথা কোৱা হৈছে ই কি কৰিব এই স্বেপ আঁচনিখনৰ জৰিয়তে যিসকল উদ্যোগীয়ে কাম কৰিবলৈ যাব তেখেতসকলক ক্ষুদ্ৰ ঋণৰ যোগান ধৰিব পাৰিব ইয়াৰ লগত নাবাৰ্ডো কিন্তু জড়িত মন কৰিব নেক্সট আহিলে এন আৰ ইউ এম এইটো এটা গুৰুত্বপূৰ্ণ এব্ৰিভিয়েশ্যন হয় চাওক কি নেশ্যনেল ৰুৰবেন মিছন অ'কে নেশ্যনেল ৰুৰবেন মিছন এতিয়া ইয়াত আৰু এটা শব্দ সোমাই আছে ৰুৰবেন মানে কি ৰুৰবেন মানে হ'ল ৰুৰেল আৰবান অৰ্থাৎ গ্ৰাম্যাঞ্চল আৰু চহৰাঞ্চল এই দুয়োটাকে সামৰি এখন আঁচনি গ্ৰহণ কৰা হৈছিলে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছিলে 21 আগষ্টত গ্ৰহণ কৰিছিলে 2016 চনৰ 21 আগষ্টত অৰ্থাৎ 2016 চনৰ যিখন বাজেট আছিলে তাত এই আঁচনিখনৰ কথা উত্থাপন কৰা হৈছিলে গতিকে এইখন হ'ল এখন আঁচনি নেশ্যনেল ৰুৰবেন মিছন এই আঁচনিখনো কি হৈছে স্বেপ আঁচনিখনৰ আণ্ডাৰত আছে গতিকে এই আঁচনিখনৰ সামৰি লোৱা হৈছে এই স্বেপ আঁচনিখনৰ আণ্ডাৰত নেক্সট আহিলে এছ পি এম আৰ এম মানে ফুল ফৰ্ম কি সেইখন হ'ল শ্যামা প্ৰসাদ মুখাৰ্জী ৰুৰবেন মিছন এই প্ৰথম এই আঁচনিখনৰ আণ্ডাৰতে আছিল কি এই এন আৰ ইউ এম এইখন আঁচনি মন কৰিব এই মিছনৰ আণ্ডাৰত এইখন মিছন এতিয়া এই দুইখন মিছনৰ কিছুমান আণ্ডাৰত কি হৈছে এই চি আৰ পি ই পি নিযুক্তি ইয়াৰ লগত মানে সহযোগ থাকিব স্বেপ আঁচনিৰ লগত এইখন আঁচনি সহযোগ থাকিব নেক্সট চাওক চি ই এফ চি ই এফ মানে হ'ল কমিউনিটি এণ্টাৰপ্ৰাইজ ফাণ্ড এই ফাণ্ডটোক কোৱা হয় কমিউনিটি এণ্টাৰপ্ৰাইজ ফাণ্ড এইটোক কোৱা হয় চিট ফাণ্ড মানে আপোনালোকে ধৰিব পাৰে বীজ ফাণ্ড আপোনালোকে ধৰি ল'ব পাৰে মানে এনেকুৱা
যে কাম এটা কৰি আমি ধৰি ললো কিবা শস্য উৎপাদন কৰিব লাগে, উৎপাদন কৰিবৰ কাৰণে আমি কি কৰিব লাগিব? এতিয়া ধান আমি সদায় আগতে প্ৰথম ধান ৰোৱাৰ আগত আমি কি কৰিব লাগে? বীজ আমাক লাগিব। অৰ্থাৎ আমি শস্যখিনি কি হৈছে, প্ৰথমতে আমাক বীজটো লাগিব, তাৰ পাছতহে আমি শস্য ৰোপণ কৰিব পাৰিম। এই চিট ফাণ্ডটো তেনেকুৱা হয়, মানে CEFটো তেনেকুৱা হয় যে যেতিয়া আপুনি এটা এণ্টাৰপ্ৰাইজ আৰম্ভ কৰিব, তেতিয়া সেই এণ্টাৰপ্ৰাইজটো আৰম্ভ কৰিবৰ বাবে আপোনাক যিটো টকা দিয়া হ'ব, যিটো লোন দিয়া হ'ব বা যিমান পৰিমাণৰ পইচা আপুনি পাব, সেই পইচাটোকে কোৱা হয় কি, কমিউনিটি এণ্টাৰপ্ৰাইজ ফাণ্ড, অৰ্থাৎ CEF। আৰু এই CEFটোৱে হ'ল কি হৈছে, চিট ফাণ্ড। ঠিক আছে, নেক্সট আহিলে JAP, ফুল ফৰ্ম কি, জইণ্ট একশ্যন প্লেন। এতিয়া এই জইণ্ট একশ্যন প্লেন এইটো বহুত বেছি গুৰুত্বপূৰ্ণ হয় CRP-EP কাৰণে, যিহেতু CRP-EP-সকলে প্ৰথম অৱস্থাতেই তেওঁলোকে কি কৰিব লাগিব, CRP-EP কিন্তু কামটো অকলে নহয়, আপোনালোকে মন কৰিব, কেইবাজনো CRP-EP লগ খুৱাই এটা গ্ৰুপ বনাই দিয়া হ'ব, সেই গ্ৰুপে কামখিনি প্ৰথম কৰিব। এতিয়া এই তেওঁলোকে প্ৰথম কি কৰিব লাগিব, জইণ্ট একশ্যন প্লেন বনাব লাগিব, অৰ্থাৎ তেওঁলোকে কি কাৰ্য কৰিব, পৰিকল্পনা কি, সেই পৰিকল্পনা তেওঁলোকে প্ৰথমতে প্ৰস্তুত কৰিব লাগিব। সেই পৰিকল্পনা প্ৰস্তুতকৰণটোৱে হৈছে JAP। নেক্সট আহিলে ICT। ICT বৰ্তমান অৱস্থাত অতি গুৰুত্বপূৰ্ণ, আৰু গ্ল'বেল আমাৰ যি ইকনমি বা গ্ল'বেল যি ৱৰ্ল্ড, মানে যি বিশ্ব, আমাৰ গোলকীয় যি পৃথিৱী, এই গোলকীয় পৃথিৱীত কি হৈছে, ICTয়ে ইয়াত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। এতিয়া ICT ফুল ফৰ্ম কি চাওক, ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি। অ'কে, এই ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি ইয়াৰ ভিতৰত কি কি পৰে চাওক, আপোনালোকে গমেই পাই যাব তেতিয়া। ইণ্টাৰনেট, যিটো ইণ্টাৰনেট নহ'লে এতিয়া আমি নোৱাৰোৱে থাকিব, ৱায়াৰলেছ নেটৱৰ্ক, মানে ৱায়াৰ নথকাকৈ যিটো নেটৱৰ্ক। নেক্সট আহিলে চেল ফোন, কম্পিউটাৰ্ছ, ছফ্টৱেৰ, মিডলৱেৰ, ভিডিঅ' কনফাৰেন্সিং, ছ'চিয়েল নেটৱৰ্কিং এণ্ড আদাৰ মিডিয়া, অন্যান্য যিবিলাক মিডিয়া আছে সকলো কি হৈছে, ইনফৰমেশ্যন কমিউনিটি টেকন'লজিত পৰে। গতিকে ICT বহুত গুৰুত্বপূৰ্ণ হয়। আৰু এই ICTৰ কথাটো মই আপোনালোকক CRP-EP কিয় কৈছোঁ, যিহেতু ICT গুৰুত্বপূৰ্ণ ভূমিকা ল'ব CRP-EP এই যিটো মানে স্বেপ যিখন আঁচনি, এই আঁচনিখনত, যিহেতু ইয়াত কি হৈছে, বহুত কাম আমি ICTৰ জৰিয়তে কৰিব লাগিব, তাৰমানে আমাক কম্পিউটাৰ লাগিব, মোবাইল লাগিব, এইখিনি নহ'লে আমি কিছুমান কাম কৰিব নোৱাৰোঁ। ঠিক আছে, নেক্সট এণ্ড লাষ্ট যিটো কুৱেশ্যন সেইটো চাওক, CRP-CM বুলি ক'লে আমি কি বুজোঁ, এতিয়া CRP-EP আৰু CRP-CM, CRP-CM মানে কমিউনিটি ৰিচোৰ্চ পাৰ্চন, কমিউনিটি মবিলাইজাৰ, মন কৰিব, CM-টোৱে বুজাব কি, কমিউনিটি মবিলাইজাৰ। ই তাৰমানে কি হৈছে, আপোনাৰ সমল যিটো নিজৰ অঞ্চল আছে, সেই অঞ্চলটোৰ মহিলাসকলক গতিশীল কৰি তোলাৰ ক্ষেত্ৰত এখেতে কাম কৰিব, কিন্তু এখেতে কি কৰিব, মহিলাসকলক উদ্যোগিকভাৱে উদ্যোগিক সবলীকৰণৰ জৰিয়তে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত CRP-EP-য়ে কাম কৰিব। আজিৰ বিষয়বস্তু আছিলে ইমানেই, যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, ধন্যবাদ।